Okay, to আজি আমি last chapter to le ahu eta chapter ma baki asile je current challenges facing Indian economy. মানে ভাৰতীয় অৰ্থনীতিৰ যেটো বৰ্তমান সমস্যাৰ যিখিনি সমস্যা সেই সমস্যাখিনি আহিব মাৰ্কস আহিব 22 হাইয়েস্ট মাৰ্কস আছে 22 মাৰ্কস আহিব বাকি লং কোৱেশ্চন আহিব আৰু মানে জানাই শৰ্ট কোৱেশ্চন লং কোৱেশ্চন সব আহিব শৰ্ট নোট 1-2 মাৰ্কসৰ মেবি এটো যিখিনি কারেন্ট সিনাৰিও ওপৰত থাকে তেনেকুৱা কোৱেশ্চন আহিব পাৰে 1-2 মাৰ্কসৰ 1-2 মাৰ্কস নাহিলেও এগিটা কোৱেশ্চন কিনো 4 marks or ahibo pare duta 2 marks or ahibo pare duta hene marks 6 marks or ahibo eta to ahiboi mane etia first ahile human capital formation human capital sources of human capital and human development state of human capital formation in India education sector in India okay agote eto health sector aru education sector duta asile স্বাস্থ্য খণ্ড আৰু শিক্ষা খণ্ড দুটা আসলে এটা অকল শিক্ষা খণ্ড দিছে ভালে কৰিছে বাৰু সো নেক্সট আছে রুরাল ডেভেলপমেন্ট কিন্তু বস্তুটো বহুত বেয়া হৈছে আকৌ পভাৰ্টি যেতিয়া লৈকে আছিল তেতিয়া বহুত ভাল আছিল পভাৰ্টি পা কোৱেশ্চন আহে কিন্তু পভাৰ্টি তো যেতিয়া গুছি গল তেতিয়া কোৱেশ্চনটো অকমান তোমালোকৰ কাৰণে টাফ হৈ গল নেক্সট আছে রুরাল ডেভেলপমেন্ট গ্ৰাম্য উন্নয়ন হেতু ভাল পঢ়িবলৈও ভাল বুজিবলৈও ভাল লিখিবলৈও ভাল key issues credit and marketing in rural areas okay eto to rinor kotha ahibo next ase agriculture market system diversification into productive actives sustainable development and organic farming okay egitao easy ase employment growth and changes in workforce participation rate in formal and informal sector problems and policies okay etu chapter e gute gitar saitar bhitorot e employment to okoman tan employment chapter to okoman tan aru hetu okoman data thakibo baki khini iman eku nai next environment and sustainable development etu to easy baru sustainable development bolange class 9 ba pohi ahisa to gute khini easy next etia ahile a unit 8 to enekwa eta unit jitu tumaluke mathalu blank hoi thakilo kiba eta likhibo pariba ekdom pariba karon reasons আৰু কেনেকে ভাল কৰিব পাৰি হে তেনেকুৱা টাইপৰ কোৱেশ্চন আহে ন বেছিকে তো এটো এনেকুৱা এটা চেপ্টাৰ জোৰ পৰা তোমালোকে নিজেও মনত ভাবি ভাবি লিখিব পাৰা আৰু ভুল নহয় বস্তুটো the first আহিলে human capital formation HCF human capital formation এই human capital formation আমি আৰু এটা পঢ়িছিলো কত পঢ়িছিলো বাৰু এই লাষ্টৰ ইয়াত পঢ়িছিলো কত গল এই human development indicator human capital formation হেতু লগত অকমান একে মানে বস্তুটো okay দুবাৰ দিছে unit 8 okay এটা human capital formation তা first আহিলে what is human capital মানৱ মূলধন বুলিলে কি বুজা মানৱ মূলধন কি হয়নে the first meaning এতিয়া কৈছে human capital can be defined as the knowledge ability skill and physical capacity of the people which help them to produce more okay মানৱ মূলধনে জনসাধাৰণৰ জ্ঞান ক্ষমতা মানসিক শক্তি কৌশল বিদ্যা নিপুণতা আৰু শাৰীৰিক শক্তিকে নিৰ্দেশ কৰে যিয়ে হিহতক অধিক উৎপাদনত সহায় কৰে মানে আমি সৰুৰ পৰা পঢ়ি শুনি ডাঙৰ হৈ যেতিয়া নিজে উৎপাদন কৰিব পৰা সক্ষম হও মানে উৎপাদন মানে কি নিজে যেতিয়া ইনকাম কৰিবলৈ সক্ষম হও তেতিয়া হেতুকে কয় মানৱ মূলধন মানে হিউম্যান ৰিসোৰ্স হেতুৱে হয় human resource is one type of human capital আৰু একেটা কথা তাৰ পিছত আহিলে human capital treats human beings as means to an end the end being the increase in productivity okay মানৱ মূলধনে উৎপাদনশীলতা বৃদ্ধিৰ লক্ষ্যটো সাধাৰণভাৱে মানৱ জীৱক উপকৰণ হিচাপে ব্যৱহাৰ কৰে মানে ই মানৱ human capital মানৱ মূলধনে কি কৰিব উৎপাদন কৰিব লাগিব মানে মই কিবা এটা প্ৰডাক্টিভ কাম কৰিব লাগিব তেতিয়াহে মানৱ মূলধন হম মই পঢ়ুৱাব লাগিব পঢ়ুৱাইছো ন প্ৰডাক্টিভ কাম এটা কৰি আছো হেতুৱে খেতি কৰিব লাগিব মানে কিবা এটা কামত এংগেজ হৈ থাকিব লাগিব তে হেতুকে কব মানৱ মূলধন এতিয়া নেক্সট ইম্পৰ্টেন্ট কোৱেশ্চনটা আহিলে যে মানৱ মূলধন আৰু ভৌতিক মূলধন মানে human capital and physical capital ইহত দুটাৰ মাজৰ ডিফাৰেন্সটো কি physical capital মানে কি বস্তু এই কলমটো হয়নে বা যিকোনো বস্তু টিভি গাড়ী যিখিনি আছে আৰু সেই গুটেখিনি আছে ভৌতিক মূলধন অৰ্থাৎ physical capital আৰু মানুহ আমি মানুহ এটা যিয়ে কাৰ্যক্ষম কৰিব পাৰে কৰ্মদক্ষতা আছে সেই মানুহটো হ'ব মানৱ মূলধন তো এই মানৱ মূলধন আৰু physical capital অৰ্থাৎ ভৌতিক মূলধনৰ মাজৰ ডিফাৰেন্সটো কি তো প্ৰথম ডিফাৰেন্সটো হৈছে physical capital অর্থাৎ buildings machines এইবোৰ is tangible and can be easily sold in the market সহজে বজাৰত বিক্ৰী কৰিব পাৰি বাট ইহতক human capitalক বজাৰত বিক্ৰী কৰিব নোৱাৰি মানে
Number 2 to hoise physical capital is separable from its owner where human capital cannot be separated from its owner. Okay, মানৱ মূলধনক নিজৰ যিজন গৰাকী মালিকৰ পৰা পৃথক কৰিব নোৱাৰি, কিন্তু ভৌতিক মূলধন পৃথক কৰিব পাৰি। কেনেকে আমি বেছি দিব পাৰো বস্তুটো ন, আমাৰ বিল্ডিংটা আছে বা যিকোনো বস্তু আৰু গাড়ী এখন আছে সেইটো আমাৰ মূলধন, কিন্তু আমি মই ওনাৰ মই বেছি দিলো বেলেগ হৈ যাব, কিন্তু মই মোৰ জ্ঞানটো মোৰ কাম কৰা শৈলীটো মই বেছি দিব নোৱাৰো। সেইটোৱে কৈছে নম্বৰ 2। নম্বৰ 3 কৈছে এখন দেশ বা বিভিন্ন দেশৰ ভিতৰত ভৌতিক মূলধন সম্পূৰ্ণৰূপে চলনশীল। চলনশীল মানে কি, ফিজিকেল কেপিটেল perfectly mobile between the countries, মুক্তভাৱে চলাচল কৰিব পাৰে, মুক্তভাৱে বা পইচা দিও হলেও চলাচল কৰিব পাৰে আৰু। কিন্তু mobility of human capital is restricted by nationality and culture. মই নিজৰ কালচাৰ মানে সংস্কাৰ বা জাতীয়ত্ব আৰু সংস্কৃতিয়ে মানৱ মূলধনৰ গতিশীলতাত নিষেধাজ্ঞা আৰোপ কৰে। মানে মই মোৰ কি এইটো জাতীয়ত্ব মানে নেশ্যনেলিটি, মই এজ এন ইণ্ডিয়ান চিটিজেন, মই কৰবাত বেলেগ এটাত গৈ মানে মই বহুত দিন থাকিবগৈ নোৱাৰো, কিবা কৰিব নোৱাৰো, কিন্তু বস্তু এটা যাবগে পাৰে, সেইটোৱে কৈছে ইয়াত। নেক্সট কৈছে physical capital creates only private benefit. In other words, the benefit from a capital good goes to those who pay for the products and service produced by it. But human capital creates private benefit as well as social benefit. Okay, তো কি কৈছে কি ভৌতিক মূলধনে অকল প্ৰাইভেট বেনিফিটহে দিয়ে, মই গাড়ী এখন কিনিছো মোকহে দিব, হয়নে, বা বেলেগে ইয়াৰ পৰা যদি উপভোগ কৰিব খোজে তেতিয়াহ'লে তেওঁলোকে পইচা দিব লাগিব। কিন্তু মানৱ মূলধনে কি কৰে, ছ'চিয়েল বেনিফিট দিয়ে। শিক্ষক এজনে পঢ়ায়, অকল এজনক নপঢ়ুৱায়, গোটেই স্কুলক পঢ়ুৱায়, হয়নে, তো কিবা পইচাৰ কাৰণে পঢ়ুৱায়। বা সমাজকৰ্মী এজনে, সমাজকৰ্মীটো ভাল উদাহৰণ, তেওঁ বিনা পইচাত সকলোৰে কাৰণে কাম কৰে, হয়নে, সেইটোৱে হৈছে তেওঁলোকে গোটেই ছ'চাইটিৰ কাৰণে কৰে, কিন্তু ফিজিকেলটো কি হৈছে অকল কেইজনমান ব্যক্তিৰ লগতে সীমিত হৈ থাকে। নেক্সট কৈছে ভৌতিক মূলধনৰ অৱক্ষয় হয়, ফিজিকেল কেপিটেলৰ ডেপ্ৰিচিয়েশ্যন হয়, হয়নে, অৱক্ষয় হয়, সময়ৰ লগে লগে ইয়াৰ ক্ষয় হৈ যায় আৰু বস্তুটো। গাড়ী এখন 10 বছৰ 15 বছৰৰ পিছত বেয়া হৈ যায়, পুৰণা হৈ যায়, নে, কিন্তু মানৱ মূলধনৰ সময়ৰ লগে লগে যদি তেওঁ নিজৰ কাম কৰি থাকে তেতিয়া তেওঁ আৰু ভালহে হয়, হয়নে, পঢ়াটো যদি আৰু পঢ়িয়ে থাকে তেতিয়া তেওঁ মানৱ মূলধনটো বেয়া হৈ নাযায় ন, তেওঁতো আৰু ভালহে হৈ যাব। সেইটোৱে কৈছে। এই ডিফাৰেঞ্চ চাবা, বেছি নহয় 4টামান চালে হ'ল ডিফাৰেঞ্চটো। তাৰপিছত sources of human capital, human capitalৰ sources, উৎস। এতিয়া চাবা হিউমেন কেপিটেল ফৰ্মেশ্যনৰ sources of human capital and human development. Okay, human capital and human development. এতিয়া human development আৰু human capital একেই নে বস্তুটো, এইটো চেপ্টাৰ আমি আগতে পঢ়ি লওঁ দেই। হিউমেন কেপিটেল এণ্ড হিউমেন ডেভেলপমেণ্টটো আগতে আমি পঢ়িলো। হিউমেন কেপিটেল আৰু হিউমেন ডেভেলপমেণ্টটো একেই হয় নে বেলেগ হয়, সেইটো কথা ইয়াত কোৱা হয়, সুধিছে। এতিয়া হিউমেন কেপিটেল আৰু হিউমেন ডেভেলপমেণ্ট দুটা বস্তু একে নহয়। ইয়াত কোৱা হৈছে হিউমেন কেপিটেল মে নট বি কনফিউজড উইথ হিউমেন ডেভেলপমেণ্ট। Human development treats human being an end in themselves. It treats human development as human welfare. মানুহৰ কল্যাণ, মানুহৰ যেতিয়া কল্যাণ হ'ব, কোনোবা এজন ব্যক্তি, কোনোবা এটা সংস্থা বা চৰকাৰৰ দ্বাৰা এটা গ্ৰুপ অফ পিপলৰ যেতিয়া ডেভেলপমেণ্ট হ'ব, তেওঁলোকক আমি যেতিয়া খাবলৈ দিম, তেওঁলোকক যেতিয়া আমি থাকিবলৈ ঘৰ দিম, তেতিয়া সেইটো হ'ব হিউমেন ডেভেলপমেণ্ট, হয়নে, মানৱ উন্নয়ন। কল্যাণমূলক কাম আমি যেতিয়া কৰিম তেতিয়া হ'ব মানৱ উন্নয়ন। কিন্তু মানৱ মূলধন কেতিয়া হ'ব, যেতিয়া তেওঁক আমি শিক্ষা দিম, তেওঁক আমি স্বাস্থ্য তেওঁৰ ভাল হ'ব, তেতিয়াহে সেইটো মানৱ হিউমেন কেপিটেল হ'ব, মানৱ মূলধন হ'ব। তো মানৱ মূলধন বেলেগ, হিউমেন ডেভেলপমেণ্ট বেলেগ, হিউমেন কেপিটেল বেলেগ, হিউমেন ডেভেলপমেণ্ট বেলেগ। হিউমেন ডেভেলপমেণ্টটো হ'ব, চবৰে হ'ব যেতিয়া আমি তেওঁলোকক কিবা এটা বস্তু প্ৰভাইড কৰিম, কিন্তু হিউমেন কেপিটেল নহ'ব যেতিয়ালৈকে তেওঁ নিজে ইচ্ছা নকৰে। মানে সেইটো নিজৰ পৰা আহিব লাগিব যে মই পঢ়িম, মই ভাল হ'ম। মেইন কথা পঢ়া, শিক্ষাই জড়িত হৈ আছে হিউমেন কেপিটেলৰ লগত, আৰু স্বাস্থ্যও আছে, বাট শিক্ষা আৰু স্বাস্থ্য অবিহনে হিউমেন কেপিটেল ফৰ্মেশ্যন নহয়। আৰু এফালে হিউমেন ডেভেলপমেণ্ট কিন্তু শিক্ষা আৰু স্বাস্থ্যৰ অবিহনেও হ'ব, কাৰণ তেওঁক আমি বস্তুটো দিবহে লাগে, দিয়াৰ লগে লগে হৈ যাব। তো মেইন ডিফাৰেঞ্চটো সেইটো। এতিয়া sources of human capital, human capitalৰ sources কি কি, মানৱ মূলধনৰ উৎসসমূহ, ক'ৰ পৰা আমি হিউমেন কেপিটেল ফৰ্মেশ্যন ক'ৰ পৰা হয়, মানে কি কি। তো ফাৰ্ষ্টটো আছে এক্সপেণ্ডিচাৰ অন হেল্থ। হেল্থৰ ওপৰত যেতিয়া আমি এক্সপেণ্ডিচাৰ কৰিম, হেল্থ
এক্সপেণ্ডিচাৰ যেতিয়া আমি স্বাস্থ্যৰ ওপৰত খৰচ কৰিম হয়নে এতিয়া স্বাস্থ্যৰ ওপৰত খৰচ কৰিলে কি হ'ব স্বাস্থ্যৰ ওপৰত খৰচ যেতিয়া কৰিম তেতিয়া মানুহ এজন নিৰোগী হ'ব হয়নে আমি স্কুলৰ কথাই ভাবো তেওঁ যদি আমি ভালকে ডক্টৰৰ ওচৰলৈ নি গৈ থাকো কিবা সাধাৰণ বেমাৰ এটা হ'লে তেওঁক যদি আমি ডক্টৰৰ ওচৰলৈ লৈ যাওঁ ভাল কৰিবলৈ চেষ্টা কৰোঁ তেতিয়া স্কুল যোৱাটো ক্ষতিটো কমি যাব ক্ষতিটো কমি যোৱাৰ লগে লগে তেওঁ কি ভালকে পঢ়িব পাৰিব মনোযোগ কৰিব পাৰিব বা ঘৰতে বেমাৰী যদি বাচ্চা এটাক আমি পঢ়ুৱাই থাকো সি ইমান ধ্যান দিব নোৱাৰে কিন্তু নিৰোগী বাচ্চা এটাক যদি আমি পঢ়ুৱাই থাকো তেওঁ ধ্যান দিয়ে হয়নে তো এক্সপেণ্ডিচাৰ হেল্থৰ ওপৰত এক্সপেণ্ডিচাৰ কৰিব লাগিব তেতিয়াহে ভাল হিউমেন কেপিটেল ডেভেলপমেন্ট হ'ব নম্বৰ 2 এক্সপেণ্ডিচাৰ অন এডুকেশ্যন শিক্ষাৰ ওপৰত খৰচ এটো মেইন এই দুটা মেইন দেই এডুকেশ্যনৰ এক্সপেণ্ডিচাৰ অন এডুকেশ্যন এটা শিক্ষাৰ ওপৰতো খৰচ কৰিবই লাগিব হয় টেকনিক্যাল নন টেকনিক্যাল যিয়ে নহওক কিবা এটা তেওঁ ভালকে এটা ফ্যাক্টৰীত কাম কৰিবলৈ মেচিনটা চলাবলৈ দিয়াৰ আগতেও তেওঁ শিক্ষাটো দি লয় যে মেচিনটো এনেকে চলাব লাগিব তাৰ ওপৰত তেওঁ দক্ষতা তেতিয়াহে আহিব কোনোবাই শিকাই দিবই লাগিব এনিথিং মানুহে আজিকালি মোবাইলৰ পৰা ইউটিউবৰ পৰা শিকা হয় কিন্তু ষ্টিল তেওঁলোকে কৰবাৰ পৰাটো শিকে ন সেই শিকাটোৱে হৈছে এডুকেশ্যন তো এডুকেশ্যনৰ ওপৰত খৰচটো কৰিবই লাগিব নেট পেক ভৰাবই লাগিব নে তো সেইটো এডুকেশ্যনৰ ওপৰত খৰচ নকৰাকে হিউমেন কেপিটেল ফৰ্মেশন নহয় নম্বৰ 3 টো হৈছে এক্সপেণ্ডিচাৰ অন গিভিং অন জব ট্ৰেইনিং ওকে এটো হৈছে অন জব ট্ৰেইনিং এটা প্ৰশিক্ষণৰ ওপৰত ব্যয় যেতিয়া কোনোবা এটা কাম কৰি থাকে তেওঁ এতিয়া সাপোজ এজন ব্যক্তিৰ কথা কৈছো যি এই গেট খোলা বন্ধ কৰা কোনোবা বিল্ডিংত কাম কৰে সাপোজ যে ব্যক্তি আহিলে তেওঁ গেটখন খুলিব লাগে ঘুমাই যাব আকৌ ঘুমাই যোৱাৰ লগে গেটখন বন্ধ কৰিব লাগে হল তো তাত কি কৰিলে লগালক তেওঁ জবত অলৰেডি আছে কিন্তু কি কৰিলে গেটখন এতিয়া ভিতৰত সুইচ টিপা গেট কৰি দিলে তো তেওঁকটো কোনোবা দেখা দিব লাগিব ন হেতু অন জব ট্ৰেইনিং হেইটোৱে অন জব ট্ৰেইনিংত খৰচ কৰিব লাগিব অন জব ট্ৰেইনিং এটা হেও তেও কোনোবা এটো শিকাব লাগিব যে এনেকুৱা কৰিব লাগিব এটো কৰিব লাগিব এনেকে গেটটো পাৰ্মানেন্টলি বন্ধ কৰিব পাৰিম এনেকে আমি খুলিব পাৰিম তে হেতু এটা টিচাৰ্স বোৰকো কিছুমান যে ট্ৰেইনিংত পঠাই থাকে হেইটোৱে হৈছে অন জব ট্ৰেইনিং যেতিয়া তেওঁলোকৰ স্কিলটো বঢ়াই দিয়ে হিউমেন কেপিটেল ফৰ্মেশন আৰু ফৰ্ম হৈ যায় এইটো অন জব ট্ৰেইনিং নম্বৰ 4 ত আছে প্ৰবৰ্জনৰ ওপৰত ব্যয় মানে এক্সপেণ্ডিচাৰ অন মাইগ্ৰেচনৰ ওপৰত ব্যয় তা মাইগ্ৰেচনৰ ওপৰত ব্যয়টো এটা বহুত ডাঙৰ দেই মাইগ্ৰেচনৰ ওপৰত ব্যয় মানে আমি যেতিয়া এঠাইৰ পৰা আন ঠাইলৈ যাওঁ তেতিয়া তাত এতিয়া মই ইয়াত আছো লখিমপুৰত আছো একো মোৰ জব নাই তো মই যেতিয়া ইয়াৰ পৰা গুৱাহাটীলৈ জব বিচাৰি যাম তো ইয়াৰ পৰা মোৰটো জব নাই ন তো মোৰটো ইনকাম জিৰো হৈ আছে এতিয়া ইয়াৰ পৰা যেতিয়া মই গুৱাহাটীলৈ যাম বাছৰ ভাড়া পা ধৰি তাত ৰুম লোৱাৰ পৰা ধৰি বা হোটেলৰ খৰচৰ পৰা ধৰি খানাৰ খৰচৰ পৰা ধৰি হনে জব বিচাৰালে কিমান দিনৰ জব পাম মই ঠিক নাই কিন্তু তেতিয়া লাগে 4 দিন 5 দিন মটো চলিব লাগিব হয়নে মইটো সৰু এক্সাম্পল দিছো কিন্তু বহুত বেছি ডাঙৰ বেংগলোৰলৈ যায় কিছুমান পঢ়িবৰ কাৰণে হয়নে তো এইটো মাইগ্ৰেচনৰ ওপৰত যেতিয়া খৰচ কৰা হয় মই যেতিয়া সাহস কৰিম যে মই ওলাই যাম তেতিয়াহে মোৰ ভাল হ'ব তেতিয়াহে মোৰ পাম মানে জবে পাও বা জিয়ে নাপাও ভাল শিক্ষাই নাপাও শিক্ষাৰ ক্ষেত্ৰতো হ'ব পাৰে তে সেইটো মাইগ্ৰেচন প্ৰবৰ্জন মানে প্ৰবৰ্জনৰ ওপৰত ব্যয় কৰিব লাগিব সেই ব্যয়টো আমি ভয় খাব লাগিব মানে সেই ৰিস্ক টেকিংটো হ'ব লাগিব মানে তেতিয়াহে আমাৰ হিউমেন কেপিটেল ফৰ্মেশন হ'ব তাৰ পিছত নেক্সট আছে শ্ৰম বজাৰৰ বিষয়ে তথ্য পাতি আহৰণ এক্সপেণ্ডিচাৰ অন একুৱাৰিং ইনফৰমেশন এবাউট দা লেবাৰ মাৰ্কেট ওকে ইনফৰমেশনৰ ওপৰত খৰচ কৰিব লাগিব এক্সপেণ্ডিচাৰ অন ইনফৰমেশন এটা ইনফৰমেশনৰ মানে ইনফৰমেশনৰ ওপৰত খৰচ কৰা মানে কি আজিকালি তো আগতে হেতু পেপাৰ বা মেগাজিন কিবা কিবি কিনিছিলে আৰু আজিকালি কি নেট পেক ভৰাই হয়নে আসাম কেৰিয়াৰ বা তেনেকুৱা কিছুমান সাইট আছে যে যত জবৰ খবৰ পায় এটো জব খুলিছে হেতু কব আসাম ট্ৰিবিউনত দিয়ে পেপাৰ কাটিঙত শুনিয়াকে হয় না এটো জব খুলিছে সেইবোৰ ইনফৰমেশনৰ ওপৰত যেটো খৰচ কৰে সেই গুটেখিনিয়ে হৈছে এইগিটা কি হিউমেন কেপিটেল ডেভেলপমেন্ট কৰিব পাৰে তো এই পাঁচটা হৈছে সোৰ্সেস অফ হিউমেন কেপিটেল ফৰ্মেশন এটা নেক্সট আহিলে State of Human Capital Formation in Indian Education Sector, India Education Sector. মই কিন্তু বৰ খেলিমেলিকে দিছে দেই State of Human Capital Formation in Indian Education Sector দিয়া হলে হয় বা State of Human Capital Formation in India in Education Sector in India দিয়া হলে হয় মই কিন্তু বৰ খেলিমেলিকে দিছে এতিয়া